সিলিং ফেন বিয়াৰিং কেনেকৈ চেঞ্জ কৰোঁ চাওঁ আহক। কেপাচিটাৰটো খুলি লওক। তিনিটা নাট খুলিব লাগিব। এতিয়া আপোনালোকে মোৰ চেনেলটো প্ৰথমবাৰ আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা কৰি লাইক কৰি দিব। ৱাৰখিনি ওপৰৰ ফালে দি ল'ব লাগিব। কইলটো খুলি লওক। এতিয়া ওপৰৰ বিয়াৰিংটো নট এটা লৈ খুলিব লাগিব। অতি সহজে খুলিব। এতিয়া নতুন বিয়াৰিং লগাম। বিয়াৰিংটো বহাই লওক। সমানকে বহাব লাগিব। বহাই লোৱাৰ পিছত এতিয়া তলৰ সৰু বিয়াৰিংটো বিয়াৰিং ৰেঞ্চটি খুলিব লাগিব। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাব। খুলিলোঁ। এতিয়া বিয়াৰিংটো লগাম। সমানে বহাই ল'ব লাগিব। প্ৰথমে আমেচাটো লগাম। তাৰ পিছত স্প্ৰিংডাল লগাই ল'ব লাগিব। কইলটো বহাও। সিরিজ টেস্ট লেম্পেৰে চেক কৰোঁ।